অসমলৈ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী শনিবাৰে সন্ধিয়া 7:30 বিমানবন্দৰত উপস্থিত হ'ব প্ৰধানমন্ত্ৰীগৰাকী বাৰেবৰণীয়া কৃষ্টি সংস্কৃতিৰে আদৰিব প্ৰধানমন্ত্ৰীগৰাকী দুদিনীয়া ভ্ৰমণসূচীৰে শনিবাৰে অসমত উপস্থিত হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী মোদীৰ আগমনক লৈ স্বাভাৱিকতে উৎফুল্লিত বিজেপি নেতা কৰ্মীসহ মিত্ৰজোট প্ৰধানমন্ত্ৰীক আদৰিবলৈ বিমানবন্দৰৰ পৰা কইনা ধৰালৈ যাত্ৰা পথত দুয়োকাষে থাকিব দলীয় কাৰ্যকৰ্তা তথা শুভাকাংক্ষী লগতে বৰঝাৰ বিমানবন্দৰত থাকিব বাৰেবৰণীয়া কৃষ্টি সংস্কৃতিৰ সমাহাৰ কালি তেখেতক এয়াৰপৰ্টৰ কাষতে সাংস্কৃতিক দলে অভিবাদন জনাব এইটো বেলেগ কথা কিন্তু তেওঁ এয়াৰপৰ্টৰ পৰা কইনাধৰৰ পৰা তেওঁ পোনে পোনে আহি খানা পৰা থমাব তাৰ মাজত আৰু ৰোড শ্ব নাথাকে বৰঝাৰ বিমানবন্দৰৰ পৰা গুৱাহাটীৰ মাজেৰে আহিব প্ৰধানমন্ত্ৰীগৰাকী এই সময়ত গুৱাহাটীত প্ৰান্তে প্ৰান্তে সমবেত হ'ব সহস্ৰাধিক জনতা শনিবাৰে নিশা মোদীৰ চৰকাৰী কাৰ্যসূচী নাই যদিও দলীয় কোৰ কমিটীৰ বৈঠকত মিলিত হ'ব প্ৰধানমন্ত্ৰীগৰাকী এই বৈঠকৰ পিছত কইনাধৰাতেই নিশাটো কটাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তাৰ পিছত দেওবাৰে খানাপাৰাৰ জনসভাত অংশ ল'ব প্ৰধানমন্ত্ৰীগৰাকীয়ে দিনৰ প্ৰায় 11:30 আৰম্ভ হ'ব সভা লক্ষাধিক লোক সমাগত হ'ব মোদীৰ জনসভাত মোদীৰ সভাত উপস্থিত থাকিব লাখপতি বাইদেউ 5,000 লাখপতি বাইদেৱে আদৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক 5,000 মহিলাক আমি আনিব খুজিছো এখন মিটিঙত যিটো চৰকাৰী ডেলিগেট হ'ব আমি যিটো লাখপতি বাইদেউ কনচেপ্ট এটা আমি কৰিছো আমি ৰুৰেল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টক ৰিকুৱেষ্ট কৰিছো যে এইবাৰ মিটিঙত আমাৰ 1,00,000 মানুহ হ'ব 95,000টো আহিব কিন্তু মোদী ডাঙৰীয়াক আমি 5,000 লাখপতি বাইদেউ যি ইতিমধ্যে লাখপতি বাইদেউ হৈছে তেখেতসকলকো এবাৰ আনি সভাত আমি সমাবেশত যোগদান কৰাব বিচাৰিছো মোদীৰ জনসভাক লৈ ইতিমধ্যে ব্যস্ততা বৃদ্ধি পাইছে খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত দিন ৰাতি একাকাৰ কৰি সজাই পৰাই তোলা হৈছে মঞ্চ 1,50,000 লোকক আদৰিবলৈ সাজু হৈছে খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সম্বোধন কৰিব জনতাক উদ্দেশ্যে নতুন বছৰৰ প্ৰথমটো এয়া হ'ব প্ৰধানমন্ত্ৰী মোদীৰ আগমন আৰু লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এয়া হ'ব যদিও বা চৰকাৰী কাৰ্যসূচী তথাপি ৰাজ্যিক বিজেপি তৰফৰ পৰা এয়া এক হ'ব নিৰ্বাচনী ৰণদংগা ৰাজ্য চৰকাৰৰ এই কাৰ্যসূচীৰ সমান্তৰালকৈ ৰাজ্যিক বিজেপিয়ে লৈছে কেইবাটাও কাৰ্যসূচী য'ত উজনিৰ পৰা মটৰ চাইকেলেৰে যাত্ৰা শনিবাৰে কইনাধৰাত 1,00,000 বন্তি প্ৰজ্বলন কাৰ্যসূচী ৰাখিছে দলীয় নেতাকৰ্মীয়ে কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট